হ্যালো এভরিওয়ান, যোরহাটৰ বৰি জেমাজ ব্লগ চেনেলটোৰ পৰা এটা নতুন ভিডিঅ' আপোনাক স্বাগতম জনাইছোঁ। আৰু ক'ত আহিছোঁ আপোনালোকক দেখাইছোঁৱে, এয়া দেখিছে শংকৰ সংঘৰ অধিৱেশন হৈছে, তালৈ অকণমান আহিছিলোঁ, গতিকে তাৰ পৰিৱেশটো অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কোন কোন আহিছে দেখিছে নাই, ৰিমলি আৰু এমামণি আৰু অকণমানি আৰু আয়ো আহিছে, তেওঁ ওচৰলৈ নাই অহা। পৰিৱেশটো খুব ওচৰতেই হৈছে, এই অধিৱেশন এলেংমৰাত হৈছে, সেইবাবে আমি অকণমান চাবলৈ আহিলোঁ। ইয়াৰ লগত আমি জড়িত নহয় তথাপিতো এই পৰিৱেশ চাবৰ বাবে আহিছোঁ। ইমান ধুনীয়া এটা অনুষ্ঠান, এই অনুষ্ঠানটো আমিও অকণমান উপভোগ কৰোঁ, সেইবাবে আজি দ্বিতীয় দিনা, শেষ দিনা মানে এই শেষ দিনাখনৰ পৰিৱেশটো অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ, দেখাইছোঁ। এয়া মূল অধিৱেশন মানে প্ৰেক্ষাগৃহ। মই এতিয়া বেক কেমেৰা কৰি দেখাওঁ আপোনালোকক। দিনত মিটিং আছিলে, মূল মিটিং আজি আছিলে, আৰু কি কি আছে সেইখিনি দেখাম। ইমান ধুনীয়া পৰিৱেশ, দিনত আহিবলৈ সুবিধা নহ'লে, সময় নহ'লে, সেইবাবে এতিয়াই অকণমান আহিছোঁ, যিটো মিছ কৰা হ'ব এই অধিৱেশনৰ অনুষ্ঠান আপোনালোকৰ আগত শ্বেয়াৰ নকৰিলে, অকণমান সেইকাৰণে শ্বেয়াৰ কৰিছোঁ। বলক কি কি আছে দেখাই যাম আপোনালোকক, শেষলৈকে চাই যাব ভিডিঅ'টো। এইটো অকণমান দেখুৱাইছোঁ, কিমান ধুনীয়াকৈ সুসজ্জিত কৰি বনাইছিলে দেখিছেনে বাৰু। এয়া আহা, এইফালে মেলা আছে, অকণমান চাওঁগৈ দেই আপোনালোকক, অকণমান দেখাম কাক। অঁ, দিনত চাগে বহুত ভিৰ হৈছিলে ন, আমাৰ ওচৰতে বাবে আমি অকণমান দেৰিকৈ আহিছোঁ, সন্ধিয়া সময়ত আহিছোঁ। অঁ, পকৰি ওলাইছে, পকৰি নিম দেই ৰবা। অনুষ্ঠানটো পথাৰত পাতিছে, সেইবাবে অকণমান খোলা বমা, খোজকাঢ়োঁতে অকণমান অসুবিধা হৈছে, গ্ৰন্থমেলা। এইবিলাক কাপোৰৰ বিপণি, নাৰ্চাৰী মেইন সব মেৰি গ'লেই আছে, ডালিয়া নালাগে আৰু, চিজনে লিলিয়াম আছে ন, চিলভাৰ ডাছ, কোনটো এইটো ফুলে ন, এইটো আপোনাৰ পাতৰ চিজনৰহে, এইটো চিজন ফ্লাৱাৰ কিন্তু থাকিব, বাৰ মাহ থাকিব, চিলভাৰ ডাছ সেইজোপা ৰবা। একদম কলেজৰ ফ্ৰেণ্ডক লগ পাইছোঁ দেই আজি, বহুত দিনৰ মূৰত, কলেজতে পোৱা ন, কলেজতে লগ, সংগীতা বহুত দিন লগ হোৱাই নাই, আজিয়ে লগ হৈছোঁ। ফটোটা মাৰি ল'ব লাগিব। এইফালে কাণফুলি মানে মেলাখন সামৰিব হৈছে আৰু, আজি লাষ্ট যে। চাবি ৰিঙত নাম লিখা আছে।
আছে ভুঁই ফেলে দুজনালে এইফালে। এতিয়া আমি ঘুরিলো দেই, দেখালো আপনাদের সকলকে, তার ভাওনা হয়ে আছে। এটা ভাওনা নাচাও মানে বহুত দেরি হয়ে যাব, যে ঘরে গেছো। নার্সারি এইখানে চাচ্ছো না? নার্সারি খান চাই লাম, নার্সারি খান আছে। নার্সারি ইমান ধুনিয়া লাগিছে, লৈছো দেই কিবা কিবি, খুব ধুনিয়া ধুনিয়া। ভিডিওটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ এইবাবে যিহেতু মই আহিলোঁ এই পৰিৱেশটো চাবৰ বাবে, আৰু 68তম যোৰহাট শাখাৰ বাৰ্ষিক অধিৱেশন আমাৰ ওচৰৰে এলেংমৰা পথাৰত হৈছিলে, সেইবাবে এই পৰিৱেশটো মই যিকণ দেখিলোঁ সেইকণেই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। বিশেষ বহুলোৱাকৈ মই আপোনালোকৰ আগত দেখুৱাব নোৱাৰিলোঁ, তাৰ বাবে দুঃখিত। যিখিনি মই দেখিলোঁ সেইখিনি দেখুৱালোঁ ভিডিঅ'টোৰ জৰিয়তে, আৰু ভাল লাগিলে লাইক কমেণ্ট কৰিব, আৰু পুনৰ লগ পোৱাৰ আশাৰে অন্য ভিডিঅ'লৈ আকৌ আহিম আপোনালোকৰ আগলৈ। আৰু যদি আজি নতুনকৈ কোনোবা আহিছে মোৰ চেনেললৈ, তেখেতসকলে ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰি দিব। আহিছোঁ ইমানতে, মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ বন্ধুসকল। চেষ্টা কৰি লৈছে ধুনীয়াকৈ সুন্দৰ পৰিৱেশ। খুব ভাল লাগিলে পৰিৱেশটো, ইয়াৰ অনুষ্ঠানৰ ভাগ ঘৰলৈ ঘূৰিছোঁ।